যেহেতু আজি শুক্লা একাদশী তিথি আৰু আজিৰে পৰাই অসমত বিভিন্ন প্ৰান্তত চাহ জনগোষ্ঠীয় লোকসকলে পালন কৰে কৰম উৎসৱ। বৰ্তমান মই উপস্থিত আছোঁ লখিমপুৰ জিলাৰ কয়লামাৰীত আৰু কয়লামাৰীত দেখিবলৈ পোৱা গৈছে কৰম উৎসৱৰ উপলক্ষত পৰিৱেশে সুকীয়া। মই পোনে পোনে মোৰ সহযোগীৰ সহায়ত ৰাজহুৱাভাৱে কেনেদৰে কৰম উৎসৱ উদযাপন কৰিছে তাৰ কিছু পৰিৱেশ দেখুৱাবলৈ যত্ন কৰিম। কালিৰে পৰা আচলতে আৰম্ভ হৈছে, কালি ক'ব লাগিব প্ৰাক সন্ধিয়া আছিলে আৰু তাৰ পিছৰে পৰা দেখিবলৈ পোৱা গৈছে এনেদৰে চাহ জনগোষ্ঠীয় লোকসকলৰ মাজত আনন্দৰ ঢল। আৰু পোনে পোনে মই যাব বিচাৰিম ঝুমুৰ চলি আছে যিহেতু ঝুমুৰ মাজত লাগিন বাজে আমি ঝুমুৰ শুনিলোঁ। এতিয়া পৰম্পৰাৰ বিষয়ে কথা পাতিম, কেনেকুৱা প্ৰস্তুতি, কেনেকুৱা ঘৰত প্ৰস্তুতি, কেনেকুৱা কি কি নিয়ম নীতি পালন কৰিলে পোৱাৰ পৰা এতিয়া নিয়ম নীতি আমাৰ অল অসমত মানে সদৌ অসমত আমাৰ চাহ শ্ৰমিক ৰাইজে সাতদিনীয়াও পাতে আৰু তিনিদিনীয়াও পাতে। তিনিদিন আৰু সাতদিন নিয়ম একেটাই আছে। প্ৰথমতে আমাৰ শ্ৰমিক ৰাইজে কৰমখন পাতে, তাৰ পাছত কি হয় চাৰিজনী বা পাঁচজনী যদি ঘৰুৱা হিচাপে পালন কৰে তেনেহ'লে চাৰিজনী বা পাঁচজনী কৰমতী থাকে। তাৰপাছত ৰাজহুৱাভাৱে যদি পাতে তেনেহ'লে ৰাজহুৱাভাৱে অসংখ্য আপোনাৰ ইয়াত আপোনালোকৰ আয়োজন কেনেকুৱা আপোনাৰ ঘৰত বা এই যিখন খেলপথাৰ ইয়াত আয়োজন কেনেকুৱা? কালি যিহেতু কৰমডাল চাগে আপোনালোকে নিমন্ত্ৰণ কৰি থৈ আহিলে সম্পূৰ্ণ নিয়ম নীতিৰে, আজি সন্ধিয়া কিমান সময়ত কৰমডাল আপোনালোকে প্ৰতিষ্ঠা কৰিব? নহয়, আমি কৰমডাল প্ৰতিষ্ঠা কৰিম প্ৰায় ছটামান বজাত আমি প্ৰতিষ্ঠা কৰিম। আমাৰ যোৱাকালিয়ে আমি নিমন্ত্ৰণ কৰি থোৱা হৈছে কৰমডালক। আজি ছটামান বজাত গৈ আমি চাৰি পাঁচজন গৈ তাৰপাছত কৰমতিন যাব। কৰমতিন গৈ আমি আমাৰ য'ত নেকি আমি কৰমস্থল, সেই কৰমস্থলত আমি পূজা পাৰ্বণ কৰি আৰু আমাৰ কাহিনী যিটো কোৱা হয়, আমাৰ কৰ্ম আৰু ধৰ্মৰ যিটো কাহিনী থাকে, সেই কাহিনী মানে প্ৰায় এঘণ্টা ধৰি কাহিনীটো কয়। তাৰপাছত আমাৰ মানে আখৰা বন্দনা কৰোঁ, মানে আখৰা বন্দনা সম্পূৰ্ণ ৰীতি নীতি চব চলিব আৰু। কেইদিনীয়াকৈ উদযাপন কৰিব? আমিতো আজি আৰু অহাকালি নহ'ব, আজি ৰাতিটো আমাৰ শেষ হৈ যাব। আজি ৰাতি হয় শুভকামনা পুনৰ জনালে আমাৰ তৰফৰ পৰা আপোনালোকক সকলো সদৌতি লাগে। মই পুনৰ সমগ্ৰ দৃশ্য দেখুৱাবলৈ যত্ন কৰিছোঁ যে চাওক, মই পুনৰ কৈছোঁ চাহ জনগোষ্ঠীয় লোকসকলৰ মাজত এই হ'ল মূল উৎসৱ কৰম উৎসৱ আজিৰ পৰা আৰম্ভ হৈছে আৰু আজি হ'ল শুক্লা একাদশী তিথি। গতিকে আজিৰ পৰা আৰম্ভ হয় কিছু কিছু স্থানত যদি তিনিদিনীয়াকৈ পাতিছে, ক'ৰবাত আকৌ চাৰিদিনীয়াকৈ, অৰ্থাৎ অসমজুৰি যিসকল আদিবাসী অৰ্থাৎ চাহ জনগোষ্ঠীয় লোক আছে তেওঁলোকৰ মাজত এনেদৰে দেখিবলৈ পোৱা গৈছে কৰম উৎসৱৰ উপলক্ষত আনন্দ উলাহ দেখিবলৈ পোৱা গৈছে। আৰু কৰম উৎসৱ কেৱল এটা পূজা নহয়, এটা জাতীয় পূজা বুলি ক'লে একচুৱেলি ভুল হ'ব, সঁচাৰ্থত এইটো এটা তেওঁলোকৰ উৎসৱ, এয়া হ'ল জাতীয় উৎসৱ চাহ জনগোষ্ঠীয় লোকসকলৰ। গতিকে এই উৎসৱ উদযাপনৰ ক্ষেত্ৰত এতিয়া সকলো চাহ জনগোষ্ঠীয় লোকসকলৰ মাজত আনন্দ উৎসাহ পৰিলক্ষিত হৈছে।